enjoy the final destination, Paigalu. Paigalu. Sirki waterfall. গুড মৰ্ণিং বন্ধুসকল, এয়া সময় ৰাতিপুৱা 4 বাজিছে আৰু আজি 4 বজাৰ পৰা আমি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। যে চাওক বাহিৰত খুব আন্ধাৰ, গতিকে ভিডিঅ'টো অকণ পোহৰলৈ অপেক্ষা কৰক, পোহৰ পাবলৈ আৰম্ভ কৰোঁ। আমি আজি আমাৰ বিশেষ যিটো থাম্বনেইল দেখি গম পাইছে কলৈ গৈছোঁ আৰু গোটেই জাৰ্ণিটো আৰম্ভণিৰ পৰা একেলগে দেখুৱাম, কিমান কিলোমিটাৰ হ'ব, কিমান ঘণ্টা আৰু কেনেকৈ যাব লাগিব, কিমান দূৰ হ'ব, গোটেই কথাখিনি আমি দেখুৱাই যাম বলক। কি কয় ফুচু লেংডন মোহন, হেল্ল' হেল্ল' দৌৰদি মোহন, সঞ্চয়িতা যাত্ৰা কৰিছো চিৰকি, আৰু চিৰকি অৰুণাচল প্ৰদেশৰ হয়। অৰুণাচল প্ৰদেশৰ ধুনীয়া যিটো জলপ্ৰপাত হয় গোটেই দৃশ্যটো আপোনালোকে ইয়াৰ পাছত কেনেকৈ হয় কণ্টিনিউলি হৈ পৰিব। এতিয়া আমি আহি আহি কি কয় দেখো ক'ৰ পালেহি, কোলাজান পাইছোঁ আৰু এতিয়া হোটেলত সোমাইছোঁ অকণমান মানে ৰাতিপুৱা ব্ৰেকফাষ্ট কৰিবৰ কাৰণে আৰু অলপ খাই মেলি ৰেডি। এতিয়া পুনৰ যাবলৈছোঁ আমি কোলাজানৰ পৰা আৰু ইয়াৰ পৰা জাৰ্ণি প্ৰায় চাগে 2 ঘণ্টামান হ'ব। আপুনি এইটো হৈছে অসম অৰুণাচল সীমান্ত হয়, ইয়াতে বৰ্ডাৰ, ইয়াতে পাছ ল'ব লাগিব আৰু আপুনি এইফালে এইটো পালে সোঁহাতে ঘূৰি দিব লাগে। আপোনালোকে জোনাই ইয়াৰ পৰা আহি যিডোখৰ অৰুণাচল বৰ্ডাৰ হয় তাতে আপোনালোকে পাছ ল'ব লাগিব হাতি চাপা, গতিকে ডকুমেণ্টছ থাকে একেটা ফেমিলি হ'লে যিকোনো এখন এজনৰ ডকুমেণ্টছ হ'লেও হৈ যায়, কিন্তু যদি আপোনালোকৰ ফেমিলি নহয় বেলেগ বেলেগ মানুহ হ'লে প্ৰত্যেকজনৰ ডকুমেণ্টছ থাকিব, আধাৰ কাৰ্ড নহ'লে বা আপোনাৰ ভোটাৰ আই ডিটো ডকুমেণ্টছে লয় সাধাৰণতে, আৰু 60 ৰুপিজকৈ লয়। আপোনাৰ বৰ্ডাৰ জোনাই যিটো অৰুণাচল সীমা হয় তাৰ পৰা আপোনাৰ এটা অফিচ হ'ব, অফিচৰ ওচৰতে আপোনালোকৰ 80 টকা এটা টেক্স দি যিটো অৰুণাচলত মানে পাছ লৈ পিনি যাব, তেতিয়া কোনো অসুবিধা নহয়, কেতিয়াবা অসুবিধা পৰিব পাৰে নপৰিব পাৰে, গতিকে লৈ যোৱা ভাল। অৰুণাচল বৰ্ডাৰ পৰা 40 কিলোমিটাৰ হ'ব, 40 কিলোমিটাৰ মানে 1 ঘণ্টা ৰাস্তা আছে, 1 ঘণ্টা ৰাস্তা আছে চিৰকি আমাৰ তাত পামগৈ। অলপ পাৰ্কিং হৈ গ'ল, চেণ্ডেল পিন্ধিলোঁ, চব যাবৰ কাৰণে সাজু এতিয়া খোজকাঢ়ি পিনি। ইয়াৰ পৰা খোজকাঢ়ি যাবলৈ ওপৰত উঠি যাব লাগিব অলপমান, গাড়ী পাৰ্কিং টু হুইলাৰ হ'লে মানে 100 টকা আৰু 4 হুইলাৰ হ'লে 300 টকা মানে পাৰ্কিং ফিজ লয়, মানুহ হিচাপে নলয় গাড়ী হিচাপে ভাড়া লয়। আহি আছো চিৰকি অৰুণাচল প্ৰদেশৰ চিৰকি চিৰকি ফলচ পাবলৈ আৰু খোজকাঢ়ি যাব লাগিব অলপ পাহাৰৰ ওপৰলৈ। ৰবা, এইটো জানমাৰ জংঘল বাপাচ হৈ গ'ল, এইটো জানমাৰ আৰু অলপমান শিলগুটি এনেকে বগাব লাগিব, অলপ কষ্ট কৰিব লাগিব, পাৰফেক্ট চেণ্ডেল পিন্ধিবলৈ ভাল আৰু হাফ পেণ্ট পিন্ধিব পাৰিলে ভাল, পাহাৰৰ মাজে মাজে অলপ মানে ক্লাইম্বিং হৈ যাব, অলপ জাৰ্ণি হ'ব, এডভেঞ্চাৰ হ'ব, এডভেঞ্চাৰ কৰি ভাল পাবৰ কাৰণে ভাল হয় নে ফুজু, মাইনী থাকি আহিছে, শকত মানুহ ইয়াত কাম নাই, ক্ষীণ মানুহ হ'লে ভাল অৱস্থা কাঢ়িলে এজনী আগে নাজিক আগে ৱাটাৰফল নামটোক ৱাটাৰফলটো তাইৰ ভাষাত নামটোক কৈ থাকে জলপ্ৰপাত, আৰু নামটোক আমি তাইৰ ভাষাত নামটোক বুলি আপোনাক চিনাকি শিকালোঁ, তাইৰ ভাষা কথা এটা শিকক, জলপ্ৰপাত চাওক, মজা লওক, মই কেমেৰাৰে ভিউটো গোটেই বস্তুটো চিনাকি দেখুৱাম, তাৰপৰা কেনেকুৱা লাগে মই অলপ এনজয় কৰিম বলক। ৱাও, এবাৰ তলে নামি গৈছে একেবাৰে গাড়ী পাৰ্কিঙৰ পৰা আপোনাৰ একেবাৰে ডেষ্টিনেশ্যনলৈকে প্ৰায় বেছি নহয়, 50 মিটাৰ বা 100 মিটাৰ হ'ব, গতিকে বেছি দূৰ খোজকাঢ়িব নালাগে, একদম মানে জেগালৈ গাড়ী আহে লেবলক। হা বলি, দাদা পানী ছটিয়াও পানী, হ্যাঁ ঠিক আছে। এই পেহলা কাৰণ মই ৰাখিলো, ৱাও কেলে লৈ শিলগুটি, ৱাও অ ফটো খিচ বুজি এলে লো, ৱাও ৱাও আগে মেনে
और क्या क्या है यहाँ पर মেইন ফলটো ওপৰত আছে মাত বোলক তেনেহ'লে তোমাৰ পৰা কিমান খৰচা হয় মই কৈছো 2500 মাই মেৰা বেহেন কা পাছ ঠিক এক ওৱান খৰচা পাহে ওহে বাহ এইটো কি ধুনীয়া এইটো কাঠ এইটো কি সজাই থৈছে নেকি এইটো নে বাগৰি আহি পৰিলে এইটো মাইনী মহন্ত এ ওৱান ছাবস্ক্রাইবাৰ অনলি কিমান ছাবস্ক্রাইবাৰ হৈছে কা এক কোলা কোলা হিলগুৰিবিলাক য'ত আছে ভৰি নিদিব পিছল হয় গতিকে বগা বগা হিলগুৰিকেইটা ভৰি দি দি গৈ থাকক কেছা লাগ এয়া মোৰ চিৰিকি চাবলৈ সেই অৱস্থা কাহিল এইটো চিৰিকি জলপ্ৰপাতৰ ঢেকীয়া পাহাৰৰ ঢেকীয়া লিহিৰি পতিয়া পৰ্বতৰ ঢেক ঢেকীয়া এইটো আমাৰ শিৱসাগৰ ঢেকীয়া যিটো ডেঞ্জাৰাছ হয় তালৈ ওপৰলৈ গৈ আছো ওপৰত অকণমান কষ্ট হ'ব কিন্তু চাবলৈ ভাল লাগিব ক'ৰবাত ঠাণ্ডা পানী আহি আছে আকৌ সেইকাৰণে ঠাণ্ডা পাইপকেইডাল হাফ একটা দেখিলোঁ চাপ স্নেক ডাইল হাফ জেংগল কি চাপ ধোঁৱা হাফ আমি আহি ওপৰ জলপ্ৰপাত যাম যিটো চবেই যাব ৰিক্স আছে চবেই নাযাব আহিলে মানে আৰু আমি এইডোখৰলৈকে লাষ্ট সীমা ইয়াৰ পৰা যদি যাব বিচাৰে নিজৰ দায়িত্ব ৰিক্স ল'ব লাগিব গতিকে আমি চেষ্টা কৰিম ওপৰত যাবৰ কাৰণে অলপ আমি অলপ এডভেঞ্চাৰ কৰি যাওঁ ইয়াত যিমান বগা বগা পোৱা যায় হেলুৱে নাই আৰু কোলা কোলাবিলাকৰ হেলুৱে আছে গতিকে আহিলে কোলা কোলা গ'লে ভৰি নিদিব আপোনালোকে পিছল বহুত বাহ আহি তাত যাব লাগে আমি এতিয়া বহুত কষ্ট লাগিব হ'ব সেইফালৰ পৰা তাৰপৰা আৰু বহুত কষ্টিলে ৰিস্কি হয় আহিব লাগিব পিছল পিছলে বাজে বাজে আহিলেও ভাল লাগিলে একে ফাইনেল ডেষ্টিনেশ্যন পাই গ'লোহি জলপ্ৰপাত একে ওচৰ পালোহি আৰু অৰুণাচল প্ৰদেশৰ চিৰিকিৰ যিটো জলপ্ৰপাত আহি খুব ভাল লাগিব আহিবলৈ নিশ্চয় নাপাহৰিব সেইকাৰণে পাবলৈ সৌভাগ্যও লাগিব কষ্ট কৰিব পাৰিব লাগিব অলপ আপোনাৰ মাত্ৰ 100 মিটাৰ হয় বেছি দীঘল নহয় কিন্তু অকণমান কষ্ট কৰিলে আহি যাব পাৰিব মাজৰ পৰা উভতি যাব অকণমান কষ্ট কৰিব আহিব আহিব পৰা মানুহ হ'লে আহি যাব ইমান সুন্দৰ এটা সৃষ্টি আমি যিটো হয়তো ইয়ালৈ আহি নাপাহালে আমি চাবলৈ নাপালোহেঁতেন বহুত মানুহ পাছিঘাট আহিছে ডাম্বুক আহিছে পংকিং গৈছে কিন্তু ফলছটো চোৱা নাই গতিকে ফলছটো চাই আপোনালোকে প্ৰকৃতিৰ সৌন্দৰ্য উপভোগ কৰিব পাৰিব ওপৰত পানী পৰি আছে তলত ফুল ফুলি আছে তলত চেঁচা পানী বিশুদ্ধ পানী খাব পৰা পানী পৃথিৱীৰ কোনো যান্ত্ৰিকতা একেবাৰে দূৰত থকা একেবাৰে যাত্ৰা সেয়া দিনত ৰবীন ফুকন আৰু নুছেন মোহন
Pasighat le ahile yaar I love Pasighat photo marbo na pahoibo aru sai jak bolok amar logot apnoke Pasighat usor par saoge bolok sign to sign to I love Pasighat jo photo marbo hai maja hai ate ahile apnoke photo mari jabo kobi ইয়াৰ পিছত কমান নাই গৈ আছো ৰাজস্থানৰ মাজে মাজে পাকিস্তানলৈ ইয়া আমি বৰ্তমান বৰ্তমান মাজতে আমি এখন ট্ৰেডিচনেল অৰুণাচলৰ চব্জি ল'ব কাৰণে ৰৈছোঁ আৰু কেনেকুৱা দাম আপোনালোকে জানক ন এইটো হৈছে পাহাৰীয়া কলডিল এইটো হৈছে আপোনাৰ পাহাৰীয়া কোমোৰা দোকান নাই নে এতিয়া এইবোৰ ফ্ৰী নেকি এতিয়া Oh, can I get them? So, this is it. It's 30. Eh? 30. Dam Giman? 30. Oh, 30. Oh, 30. Oh, 20. 20. 20. All 20. এইটো কি হে কি হে জঙ্গল বা জঙ্গল বা এইটো কিমান কলে 30 30 30 নো এইটো বাগাজ হয় এইটো বাগাজ এইটো নগাধনিয়া নগাধনিয়া এইটো পাহাড়িয়া কলডিল তুমি দেখিনি হে কুমড়া এ মানে এনেকৈ প্ৰথমতে সিৰকি উতাৰ ৱাটাৰফল চালো তাৰপিছতে পাছিঘাটলৈ গ'লো পাছিঘাটৰ পৰা লাহে লাহে বাটত ঘূৰি ঘূৰি এনেকৈ বজাৰ কৰি কৰি ঘৰলৈ ঘূৰিলোঁ আৰু গোটেই ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো প্ৰথমবাৰ কাৰণে চাইছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু লাইক কৰিব কিবা যদি জানিব থাকিলে কমেণ্ট কৰিব এণ্ড বেল আইকনো দবাই থ'ব যাতে ভৱিষ্যতলৈ ন'টিফিকেশ্যন পায় নতুন ভিডিঅ' দি থাকিলে ধন্যবাদ থেংক ইউ খাবলৈ ভাল আছিলে